এটা নতুন ভিডিওলৈ স্বাগতম জনাইছোঁ আৰু আজি বহুত বেছি মনটো ভাল লাগি আছে। আপোনালোকো হয়তো কুশলে আছে, কুশলে থাকক। আৰু ভাল লগা কাৰণটো আপোনালোকক অলপ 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 পিছতে জনাই আছোঁ। আৰু এতিয়া মই ওলালোঁ স্কুললৈ, চব সদায় কৰাৰ দৰে গতানুগতিক কাম কিন্তু বেলেগকৈ কম আৰু কাম মনখিনি কৰি মেলি এতিয়া স্কুললৈ যাওঁ, তাৰপাছতে আহি আপোনালোকৰ লগত ভাল কথাটো শ্বেয়াৰ কৰিম। আৰু সুখৰ সংজ্ঞাবোৰ সকলোৰে নিশ্চয়কৈ বেলেগ বেলেগ হয়। কিছুমানে যিটো কথাত সুখ পাব মই হয়তো নাপাব পাৰোঁ, কিছুমানে গাড়ী ঘোঁৰা কিনিছে সেইটোতো সুখ পাব, কিছুমানে আজি ক'ৰবাত ফুৰিবলৈ গৈছে সেয়া সুখ পাব, আৰু সকলোৰে সুখবিলাক পৃথক পৃথক হয়। মই এতিয়া ইয়াৰ গাখীৰ গৰম কৰি আছোঁ, এইখিনি হৈছে গৰু গাখীৰ আৰু এয়া হৈছে কিন্তু গৰু গাখীৰ নহয়, এইখিনি হৈছে আমূল তাজা। মই এতিয়া চাহ বনাই আছোঁ দুজন অতিথিৰ কাৰণে, মই এইখিনি চাহখিনি দিয়ে এতিয়া লগালগ যাব লাগিব স্কুল। আৰু গাখীৰ যে উতলালে মানে আপোনালোকে হয় নে নহয় এইটো কমেণ্ট কৰিব দেই। যেতিয়া কেনিবা আঁতৰি যাব গাখীৰখিনি উতলি পৰিবই, এইটো অফ কৰি দিলোঁ বাৰু এতিয়া মই ওচৰতে আছোঁ কাৰণে। আৰু যেতিয়া আপোনালোকে ওচৰত ৰৈ থাকিব এনেকুৱা লাগে যেন গাখীৰখিনি উতলিবলৈ বহুত সময় লাগিছে। গাখীৰ চাহৰ কালাৰটো ভাল হৈছেনে ক'বচোন দেই। মানুহ চাহ দিবলৈ আহিলে মানুহকেইটাই পিছফাল পালেগৈ, মই ইয়াতে খোৱা গৈছোঁ, মেকুৰীয়ে খাব এইবোৰ চাহ। গোটেই কাম হৈ আছে, কালিৰ পৰা যে কামবিলাক কৰি আছিলে, আচলতে আলহী সেইদুজনে কাম কৰি আছে, তাৰ কামৰ মাজতে এতিয়া চাহকণ দি মই ল'ৰালৈকে স্কুল যাব লাগে। স্কুটি ষ্টাৰ্ট দিলোঁ আৰু এতিয়া যাওঁ স্কুললৈ, আৰু আহি পেলাই আপোনালোকক আকৌ লগ পাম দেই। ল'ৰাকেইটা আছেনে গ'লো, সৰুৰে এইবোৰে খাই লোৱা। অঁ ইটো কিনি গ'লো, এইফালে আছে নি? অঁ হেল্ল' এইফালে লোৱা, আজি শেষ হ'বনে? মই স্কুলৰ পৰা আহি পালোঁ আৰু সিহঁতি সদায়ে কয় দেই আজি শেষ হ'ব, আজি শেষ হ'ব। তা আজি তিনিদিন সিহঁতিহে জানে আৰু। চিয়'ৰ স্কুলৰ পৰা আহি কাপোৰ চাপোৰ চেঞ্জ কৰি এতিয়া এয়া মাইকী মানুহৰ কাম হাতত ঝাৰু লৈছোঁ। আজি আপোনালোকক কৈছিলোঁৱে আজি খুব ভাল লগা এটা দিন, খুব ভাল লাগি আছে। ভিডিঅ' কৰি পেলাই আৰু ঘৰ চৰ সাৰি থকা দেখুৱাটো সম্ভৱ নহয়, আৰু একচুৱেলি মই ঘৰ সৰাটো দেখুৱাবলৈ একেবাৰে লোৱা নাই। ইয়াৰ যে আগৰ ভিডিঅ'টো দিছিলোঁ, আগৰ ভিডিঅ'টোত বহুগৰাকী বোৱাৰীয়ে কমেণ্ট কৰিছে যে মা আপুনি ইমান ভাল, আমাৰ শাহুমায়ে যদি ঘৰলৈ যাবলৈ লওঁ খুব বেয়া পায়, কেতিয়া আহিবা বুলি প্ৰথমতেতো সুধিবই, আৰু ঘৰলৈ গ'লে কেলেনো ইমানকৈ যাব লাগে এনেকৈ বুলি কয়। নিজৰ জন্মঘৰখন, নিজৰ তেজৰ সম্পৰ্ক কোনেও পাহৰিব নোৱাৰে। বিবাহৰ সূত্ৰে মাত্ৰ এয়া সামাজিকভাৱে ৰীতি নীতিৰে দুখন ঘৰৰ মাজত বৈবাহিক সম্বন্ধৰে এটা সম্পৰ্ক গঢ়া হয় আৰু এজনী ছোৱালী এটা ল'ৰাৰ মাজত এটা সম্পৰ্ক গঢ়ি দিয়া হয়। তাৰ বাদে এই যে ঘৰৰ পৰা গোত্ৰ ছিঙি পেলাই বিদায় দিয়া হ'ল বিয়া নামতো গাই, কেতিয়াও কোনেও গোত্ৰ ছিঙিব নোৱাৰে, কেনেকৈ ছিঙিব কওকচোন বাৰু। তাকে আজি আনন্দ কথাখিনি কৈয়ে দিছোঁ, থাম্বনেইলটো দেখিতো আপোনালোকে গম পালেই। আজি এতিয়া অলপ পিছতে আহিব মুনু আৰু চেংনাং আৰু আমাৰ সোণটো, সিহঁতি তিনিটাই তো পূজাত টেঙাপুখুৰীলৈ গ'ল। মোৰ বোৱাৰীজনী ঘৰ ক'ত বুলি সোধে, সিহঁতে কৈ দিলোঁ বাৰু টেঙাপুখুৰীত সিহঁতৰ ঘৰ। যদি মোৰ ছোৱালী থাকিলেহেঁতেন, যদি মই জন্ম নিজে দিলোঁহেঁতেন, আজি সেই ছোৱালীজনী আহিব বুলি কোৱা হ'লেও মই এনেকৈ উৎফুল্লিত হ'লোহেঁতেন। গতিকে সিহঁতি অহাৰ সময়তো মোৰ সেই একে উৎফুল্লিত, মই কেতিয়াও ভিডিঅ'ত দেখুৱাবলৈ বুলি কথাখিনি নকওঁ, আপোনালোকে ভিডিঅ'খিনি চায়ে থাকে। আৰু ব্লগ সেইটোহে যিটো নেকি কেতিয়াও কোনো ৰাইটাৰে লিখি নিদিয়া, আমি হঠাতে যিটো পালোঁ, আমাৰ অনুভৱটো যিটো, আমি সদায় যি সেয়াই আপোনালোকে দেখি থাকে। তো মই এতিয়া ঘৰটো সাৰি লওঁ, সাৰি মেলি আজৰি হৈ লওঁ সোনকালে, তাৰপিছতে আপোনালোকক ভাল সময়টো দেখুৱাম। আৰু চেংডাঙেনো কেনেকুৱা ৰিয়েকশ্যন কৰে পোনে অহাৰ লগে লগে সেইখিনি চাবলৈ মোৰো মন গৈ আছে, নিশ্চয় আপোনালোকৰো মন গৈ আছে। আৰু এইটো হৈছে আমাৰ ড্ৰয়িং ৰুম, আপোনালোকে আনদিনে দেখি থকা ৰুমটোৱে। মই আপোনালোকক কৈছিলোঁ যে আমাৰ ঘৰৰ কাৰেণ্টৰ কাম কৰি আছে, আৰু ফাইনেলি আপোনালোকক একদম গোটেই পোহৰটো দেখুৱাই দিছোঁ। এজোপা ধুনীয়াকৈ এজোপা গছৰ ছবি, আগতে আপোনালোকে ইমান ধুনীয়াকৈ দেখেনে বাৰু, ইয়াত কেতিয়াও নেদেখে ন, অন্ধকাৰ অন্ধকাৰ হৈ থাকে। বাকীখিনি ইগনোৰ কৰিব, গোটেই বস্তুবোৰ এইবোৰ একদম খেলি মেলি হৈ আছে, মাত্ৰ লাইটটোহে আপোনালোকক এপাক ঘূৰি পেলাই দেখুৱাই দিলোঁ। কি ধুনীয়া লাগিছে সঁচাকৈ, পোহৰ যেতিয়া কম হয় তেতিয়া একদমেই ভাল নালাগে, আৰু মুখবোৰ যদি নিজিলেকে আলহী আহিলে কথা এটা পাতিও ভাল নালাগে, তেওঁলোকক বহুৱাবলৈও ভাল নালাগে। এইবিলাকেই কাম লাহে লাহে কৰি আছোঁ, আপোনালোকে আশীৰ্বাদ দিছে আৰু ভগৱানৰ কৃপা পাইছোঁ কাৰণে হয়তো আজি লাহে লাহে হ'লেও ইমানখিনি কিবা এটা কৰিব পাৰিছোঁ। এতিয়াও আমাৰ ঘৰৰ কাম সম্পূৰ্ণ হোৱাই নাই, এখন ঘৰ সাজিবলৈ হ'লে কিমান যে কাম লাগে কৰিবলৈ। আপোনালোকে আগতে গেটখনো বাৰু ইমান ধুনীয়াকৈ জিলিকা দেখেনে, আৰু ৰাস্তা ফালৰ পৰা এতিয়া আপোনালোকক এইয়া ঘৰটো দেখুৱাই দিছোঁ। পোহৰ পোহৰ লাগিছেনে বাৰু? বহুত ভাল লাগিছে, মোৰ নিজৰে ভাল লাগিছে, কাৰণ কিমান অন্ধকাৰ হৈ আছিলে আগতে, এফালে লাইট দিয়ে শেষ হোৱা নাই। চাওক ঘৰটো বনালোঁ, ঘৰ বনোৱাৰ পাছত থুলমূলকৈ কিবাকিবি কৰি আছোঁ কিন্তু এটা এটা কাম এনেকৈ বাকী থাকি গৈছে, যিবিলাক কাম লাহে লাহে কৰি শেষ হ'বগৈ আৰু এদিন শেষ হ'ব। কাম যেতিয়া আৰম্ভ হয় এদিন শেষ হ'বই।
ওয়ারিংটো কই দিয়া লগে লগে পোহটো অকনমান বেছি নিছিনা লাগিছে আগতে পোহটো ইমান কমটি হৈ আছিল এতিয়া ইহতে বিলা পানী খাই অথনি ভাত বনাই খালিতে স্কুলৰ পৰা আহি খৰ ধৰকে ভাত বনাইছো ঘৰ খাই থাকো বুলি কৈছিল মই বুলি ইমান কষ্ট কৰি আছা নালাগে আকৌ যাব কাৰণে মোৰ আজৰিয়ে নাই আপোনালোকে দেখিছে নহয় কিমান কষ্ট কৰি আপোনালোকৰ কাৰণে ভিডিঅ' বনাওঁ আৰু সঁচাকৈ আপোনালোকে বহুত বেছি মৰম দিছে সেইকাৰণে ভাল লাগে কিবা এটা কৰিবৰ কাৰণে অ' মানক লোৱা ৱেলকাম দেৱজিত অ' দেৱজিত লোৱা কলিজা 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 সেই কলিজাহত আহিছে কলিজা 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 মধুৰাজনী কলিজা তো খোলা না কলিজা কলিজা ওলাজ কৈছে অভিমামা দিলে আৰু ও বল দিলে দেহা বলো দিলে কোনে দিলে বল হেল্ল' অ এনাই মই পালোহি হেল্ল' এনাই এৱাই পেলালে হেল্ল' এনাই বাজিব অঁ এইটো বাৰ্বি ফ্ৰক এইটো বোলে এনাই দিছে ন মই এটা দিছিলো বগা বাৰ্বি ফ্ৰকটো মায়ে বোলে পাহৰি থাকিলে নিপিন্ধোৱা হ'ল ধুনু ধুনু লাগিছে আৰু অ কলিজাটো এইকেইদিন যে নাই অ কৈছো নহয় কি যে লাগি আছে আৰু দেই তুমি যে ঘৰলৈ গলা মোৰ লগততো সদায় ফোনত কথা পাতিলা তোমাক যে মই এদিনো নুসুধিলো অ মোৰ ঘৰলৈ কেতিয়াকে আহিবা আহিব হ'ল নহয় বুলি যে নকলো কেলেকুৱা সেইফালে গৈ আছে ৰবা অঁ সেইটো ইয়াতে লৈ থাকা কোৱা কেলৈ নুসুধিলে কাৰণ জানে মই ঘৰলৈ আহিম বুলি সোনকালে নহ'ল কিন্তু উত্তৰটো সেইটো নহয় মানে উত্তৰটো এইটো মায়ে তোমাক জন্ম দিলে হয় নাই দেউতা নথকাকৈ মায়ে তোমাক তুলি তালি ডাঙৰ দীঘল কৰিলে আৰু তোমাৰ দেউতা নাই বাৰু সেইটো বেলেগ কথা কিছুমানটো আছে থাকিলে হ'লেও মানে যেতিয়া মাক দেউতাকে এজনী ছোৱালী জন্ম দি লালন পালন কৰি ডাঙৰ দীঘল কৰে তাৰপিছতে যে এখন ঘৰলৈ উলিয়াই পেলাই যে দি দিয়ে সেইখন ঘৰৰ লগত সম্পৰ্কটো শেষ নহয় কেতিয়াও সেইটো মানে একদম মৃত্যুৱেহে তাৰমানে এটা সম্পৰ্ক শেষ কৰিব পাৰে আৰু সেইকাৰণে তুমি জন্ম দিয়া মাগৰাকী আছিলে কৈছা মই কেলে মাতিম আকৌ আৰু আৰু তাতোতকৈ ডাঙৰ কথাটো হৈছে কি মই নাই মতা কিন্তু তুমি আজি ঘৰলৈ আহিছা এতিয়া সেই বোৱাৰীসকলকো আচলতে সেই কথাটো ক'ম যে নাই সোধা নাই মতা সেইবুলিয়ে সেই সুবিধাটো লৈ পিনিও তাৰমানে যে এই মায়াচোন একো পোৱাই নাই আজিলৈকে এই নাযাওঁ সেইটোও ভাবিব নালাগে মানে যেনেকৈ এতিয়া আহিলা তো সেইটো কথা মই সেইকাৰণে সোধা নাছিলোঁ এতিয়া বুজি পালা অঁ এতিয়া মই যদি তোমাক সবমতে সুধি থাকিলোহেঁতেন না যাব সময়ত সুধিছিলোঁ জানো কেতিয়াকৈ আহিবা বুলি নাই সোধা সেইটোৱে কথা সেইকাৰণে নাই সোধা যে কেতিয়াকৈ আহিবা
আহিব হৈছে নেকি ইমান দিনত গুচি আহিবা সেই কথাটো ক'ব নালাগে কিন্তু যেতিয়া মানে ধৰি লোৱা বয়জনে যদি সেই কথাখিনি মানি চলা নাই বা মানে শাহুৱে নাই কোৱা কিছুমান আকৌ শাহু বৰ নিজেও থাকে নহয় তা মই বাৰু নিজকে নাই কোৱা বুলি কিন্তু সেনেকুৱা শাহুবোৰ থাকিলে আকৌ কিছুমান বোৱাৰীয়েও তাৰমানে সেইটো সুবিধা লয় গতিকে বোৱাৰীসকলো ভাল হ'ব লাগিব শাহু ভাল হ'ব লাগিব তেতিয়া এখন ঘৰৰ মাজৰ সম্পৰ্কটো শাহু বোৱাৰীৰো ভাল হ'ব আৰু গোটেই ঘৰখনৰ সম্পৰ্কটো ভাল হৈ থাকিব মই মাৰ ফেভৰেট গাহৰি মাংস অঁ আজি লৈ আহিছে কচুৰ লগত বনাই খাম কচুৰ লগত মানে হেৰি লগত বনাই খালো নহয় কালি খালো গুটি কচুৰ লগত একচুৱেলি ৰিয়েল কথাটো এইটো গুটি কচু নহয় ডাল কচু আছে অঁ খাব লাগিব মানে হেৰি হ'ল আকৌ ইহঁতি কাম কৰি আছিলে নাই তাৰপিছতে ৰাতি বহুত দেৰি হ'ল নহয় তিনিদিন কৰিছে নহয় আজিলৈকে তাৰপৰা ৰাতি দেৰি হ'ল এতিয়া কি কৰিম ভাতটো দিব লাগে তাৰপৰা দেৱজিতে ক'লে বোলে হেৰি ভাতটো তেতিয়াহ'লে খাব লাগে যদি কি মাংস খাবা বোলে গাহৰি মাংসই আনক বুলি ক'লে তো এদিনো তেনেকৈ বনোৱা নাই বহুত দিনৰ আগতে এদিন বনাইছিলোঁ অঁ অঁ ইহঁতি মানুহেতো নাখায় সি নিৰামিষ খালে তাৰপাছত তেনেকৈ আমি মানে গাহৰি মাংসৰ ভাতটো কালি খাই দিলোঁ ঔটেঙা অকণমান দিছিলোঁ বহুত টেঙা হোৱাকৈ নহয় আৰু মাংস অঁ তাৰপিছতে সেনেকৈ গুটি কচুটো দিছিলোঁ কি মজা লাগিলে আৰু এতিয়া তুমি হেৰি কৰিলোঁ ন সেইটোৱে কথা আৰু সেইটোৱে কথা মানে সেইকাৰণে আচলতে মই সোধা নাছিলোঁ তাকে কৈ দিলোঁ আৰু মই ভিডিঅ'বিলাকত কৈ আছোঁ বহুত আগতে ভাবিব পাৰে ন এই সুধিছে কিজানি কৈছে কিজানি মানে নাই যাওঁতে নাই সদায় এতিয়া ফোন কৰি ফোনটোতো সদায় কৰা হয় ৰাতিপুৱা ফোনটো নাই হ'লে যে কেতিয়া আহিব মইহে নিজে কালি কৈছোঁ যে কাইলৈ ঘৰলৈ যাম বুলি মনত পৰিলে কান্দো কান্দো লাগি যায় আৰু সেনেকুৱা হৈছিল আৰু ঘৰখন কেনেকুৱা নিহাহা লাগিছে গাড়ীৰ পৰা যেতিয়া নামিছো আমাক পাতাই নিদিলে আমাক এইটো গুচি গ'লগে ইমান বেয়া লাগিছে কামবোৰ সামৰি হুঁতৰি শেষ কৰোঁতে বহুত সময় হৈ গ'ল গতিকে সকলোকে শুভৰাত্ৰি জনাইছোঁ সকলো ভালে থাকক সকলো কুশলে থাকক নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ আহি আছোঁ তেতিয়ালৈকে বাই বাই জয় আই অসম।